কইকিয়া দাদা ঘরে কো রঙলাও ডালে ডালে লাগিছে আমা এজন খাই পাত ফলা এনি টাইম ঘরে হুর বহি কটাই দিব কলু নহয় কম্বল খান মেইয়াই মেইয়াই আও কাম বন নাই মুর মুঠতে লুক ঘবা পানি কহিয়াওতে দিন গৈছে আও সরকার পুখুই পা পানি নিউতে নিউতে গতি উলাইছে এ গাঁওখনত আর কোনো নাই আর টিবেল থাকা মানুহে ঘর আই কৈছে নহয় মুর মানে এনেকুৱাই কপাল ফুটা মই কলহে কলহে পানি আনি আনি মুই হাত দিগাল ওলাই গৈছে গাঁও আয়ো রঙলাকেইটাই মুখা মুখা কৈ আছে ও লোভে লাগিছে পাই সৈকেটাক খুজিটো লাভ নাই মামনি বাইদেউকে কৈ চাওঁচোন দিয়ে নেকি এটা মামনি বাইদেউ দিব বাৰু দেই সঁচাকে আৰু পাই মামনি বাইদেউ কপালখন বেলেগ ভাল আৰু দেই মোৰ সেয়া গতি ওলাইছে আৰু পানী কঢ়িয়াওঁতে কঢ়িয়াওঁতে তাকো অতদিনে পাছি অৰ বছৰ লগাই আছো বোলো টিবেল এটা বহাই দেচোন ঐ নাই গেলা হাতা খাবলৈ পইচা পাওঁ নাই হাজিৰা কৰি আনি পাবহি গোটেইবোৰ আৰু কি ক'ম আৰু মুঠতে মই যদু কৰা নাই কলহটো আনোতে আনোতে এইটো পুতুকা পৰি নাইকিয়া হ'বগৈ কোনোবাদিনাখন পানী কলহ সেইখিনিতে থৈ যাওঁ বেপাৰী আনি বিকি দিয়াই ভাল হব নেকি অন্তৰত বৰ দুখ লাগিব দেই মুখৰ আগতে ৰঙালাওকেইটা কাটি চিঙি ভাজিলে পাই এইটো অঞ্চলত মোৰ নিচিনা খেতি কোনো কৰিবই পৰা নাই এক নম্বৰত আছে লিনথিন শইকীয়া আপুনি বাৰু গোলাপী ভাগৰ কলহটো এনেকে মূৰত ভৰাই লব লাগে নে বাৰু কি হল ল গৰম উঠিলে নে কিনো কি কওঁ এতিয়া কেনেকে উলিয়াওঁ এতিয়া ৰব মামনি বাইদেউ মই টানি পেলাই উলিয়াই চাওঁ ওলাই নেকি সোনকালে কলটো এৱাই দিয়াচোন অথনি বাছি অৰ বাখৰ লগাই আছে আপোনালোক সকলো অকণমান চাই থৈ দিয়ক মই কলটো এৰুৱাই দিম এতিয়া কিহে দাদা কলহ লৈনো বাৰু খেলিবলৈ দিন আছেনে ইমান ডাঙৰ মানুহটো মূৰত ভৰাই ল'লে ক'ব লাগিব আকৌ ইমান খিন্দি কলহটো আপোনাৰ মূৰত সোমাই গ'ল কিছু খিন্দি এনেকুৱা এখন নকৰিব আৰু দেই দ্বিতীয়বাৰ বৰ ভয় খালো মই
কলহটোৱে হৈতে তোমাক বৰ হেনসম লাগিছিল আকৌ ফটো এখন মাৰি থবলৈ নহল পাই আইঅ ভাল বাছিলো ঐ গুলাপি দুখ নপাবি ঐ তোক কলহ নাই দিম মই পিতল কলহ না বুইছ আইঅ হয় নে সেকি আইঅ ঈশ্বৰ আপোনাক ভগৱানে কুখলে ৰাখক আ পাই এসে হেই নহয় মোৰ ফিষ্টো কলহ ভঙা ফিষ্টো ও বুড়া কমাৰ বোলা বোলা চাহ কাপু খাই যাবা ফিষ্টো দিম বাৰু তোমাৰ ভিতৰলে বোলা ঘৰলে বোলা মামনি বাইদেউ মোকো চাহ কাপ খাব নি বাৰু কেলেনো নুখম খঙতে আৰু তোমাক মই জিতি কলোৱা বেয়া চেয়া নাপাবা দেই মানে টেনশ্যন হৈ গ'লতো আৰু মোৰ এটা কলহটো মাৰিছে ধেমালি নি আৰু বোলা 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 চাহ খম বোলা পাৰিবনে নিজে যাবনে দাঙি নিব লাগিব পাৰিম মামনি পাৰিম পাৰিম বোলা বোলা হাই ফ্ৰেণ্ডছ আজি ভাল বাছিলোঁ সকলো নহয় গুদা কমাৰে আজি মোৰ মাৰি মাৰি কলহ নভঙা হ'লে মই চাগে ইপুৰি পালোঁগৈ বুজিছেনে কি ক'ব আজি মোৰ লাগ ভাল আছিলে বাৰু যিয়ে নহওক আজি আমাৰ খণ্ডটো চাই কেনেকুৱা পালে ক'বলৈ কিন্তু নাপাহৰিব যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিমান পাৰে আমাক কমেণ্ট কৰি উৎসাহিত কৰিব বুলি আশা কৰিছোঁ আৰু আমাৰ চেনেলটোক ফ'ল' কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই জলদি জলদি কৰি লওক ৰঙা বটনটো ঠিক আছে বাৰু দেই ধন্যবাদ আজি ডেসক্রিপশন বক্সত এটা লিংক দিছো সাবস্ক্রাইব কোনোবা যদি পিএইচডি বা রিসার্চ রিলেটেড কিবা কাম কৰি আছে হয়তো আপোনালোকৰ কাৰণে বস্তুখিনি দৰকাৰী হ'ব পাৰে আৰু যদি চাই ভাল লাগে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু লাইক কৰি দিব ধন্যবাদ।